জাগই জাগ লাসি তোর বাঘ, জাগই জাগ তই অসম অসমীয়ার বাঘ, জাগই জাগ লাসি তোর বাঘ, জাগই জাগ অসম অসমীয়ার বাঘ, জাগই জাগ অসম অসমী। বাঘ হাজৰিকা নামেই যাৰ পৰিচয়। বাঘ হাজৰিকাৰ জন্ম হৈছিল অসমৰ গড়গাঁও ওচৰৰ ঢেকেৰি গাঁৱত। তেওঁৰ আচল নাম আছিল স্মাইল চিটি। এদিন এটা বাঘ তেওঁলোকৰ গাঁৱত সোমাই আতংকৰ সৃষ্টি কৰিছিল আৰু তেওঁ সেই বাঘটোক উকা হাতেৰে হত্যা কৰিছিল। এই বাতৰি আহোম স্বৰ্গদেউ চক্ৰধৰ সিংহৰ কাণত পৰিলগৈ আৰু ৰজাই তেওঁৰ প্ৰতিভা দেখুৱাবলৈ ৰাজসভালৈ নিমন্ত্ৰণ কৰে। ৰজাই তেওঁৰ সাহস দেখি প্ৰশংসা কৰে আৰু তেওঁক 1000 পাইকৰ ওপৰত হাজৰিকাৰ পদবী দিয়ে। তেতিয়াৰ পৰাই স্মাইল চিটিক বাঘ হাজৰিকা নামেৰে জনা গৈছে। শৰাইঘাটৰ যুদ্ধত বাঘ হাজৰিকা লাচিতৰ পানী সেনাপতি আছিল কাৰণ তেওঁ নৌকাৰ চলাত পাৰ্গত আছিল। তেওঁৰ সাহসিকতাৰে শৰাইঘাটৰ যুদ্ধত মোগলৰ বিৰুদ্ধে যুঁজ দিয়ে। শৰাইঘাটৰ ৰণৰ সময়ত আহোমৰ কোট আছিল ব্ৰহ্মপুত্ৰৰ দক্ষিণৰ দিশে আৰু মোগলৰ কোট আছিল উত্তৰৰ দিশে। আহোমৰ সৈন্যৰ অনেক চেষ্টা কৰিও উত্তৰ কোটটো অধিকাৰ কৰিব পৰা নাছিল কাৰণ তাত মোগলৰ অত্যাধুনিক শিলৈ আৰু বৰটোপে ইটাখুলি গড়টো আৱৰি ৰাখিছিল। ৰাচিতে চিন্তাত পৰিছিল কাৰণ সেই কোট অধিকাৰ কৰিবলৈ যাওঁতে মোগলৰ বৰটোপৰ গুলি খাই বহুতো অসমীয়া সৈন্যৰ জীৱন ল'ব। তেতিয়া বাঘ হাজৰিকাই ক'লে, ইয়াক সমাধান কৰাৰ দায়িত্ব মোৰ, কাৰণ সেই সময়ত একমাত্ৰ বাঘ হাজৰিকাহে বৰটোক অকামিলা কৰাত পাৰ্গত আছিল। সেইদিনাখন ৰাতিয়ে বাঘ হাজৰিকাই কেইজনমান সৈনিকৰ লগত লৈ নাৱৰে লুইতৰ বুকুৰ পাৰ হৈ ইটাখুলি গড়টো বগাবলৈ সময়ৰ সুযোগৰ অপেক্ষা কৰি আছিল। ৰাতিপুৱাৰ নামাজৰ সময়ত মোগলৰ সৈন্যই নামাজ পঢ়িবলৈ যোৱাত সেই সময়ত চেক বুজি গড় বগায় আৰু অত্যাধুনিক বৰটোপৰ মুখত পানী ঢালি অকামিলা কৰি পেলায়। আৰু পিছদিনাখন ৰাতিপুৱাই লাচিতে ইটাখুলি গড়টো অধিকাৰ কৰিবলৈ আক্ৰমণ কৰে আৰু এই যুদ্ধত আহোমৰ সৈন্য জয় হয় আৰু গুৱাহাটীখন নিজৰ দখললৈ আনে। হাজৰিকা গুজৰি উঠিলে মোগলৰ শিলৰি মাত শুনি, খাপৰে তৰুৱাত খামুচি ধৰিলে চাউলৰ খুজিন ধাৰ বুলি, আই অসমীৰ চাউলৰ খুজিন ধাৰ বুলি, হাজাৰজন পাইকৰ ওপৰত থাকিলে হাজৰিকা দিলে নাম, সেইজন স্বৰ্গদেউক সংকটত এৰিলে কিহৰ হ'ল মুছলমান, নহয় ডাঙনুৰে দেশতকৈ জ্ঞাতি দেশ গ'লে যাব ভেটি, ধৰ্মই নাৰাখে যদিহে নাথাকে ভৰিৰে তলৰে মাটি। এইজন বাঘ হাজৰিকাৰ বুদ্ধিৰ বলত অসমলৈ বিজয়ৰ মুকুট কঢ়িয়াই আনিবলৈ সক্ষম হয়। সেইবাবে আহোমৰ স্বৰ্গদেউৱে তেওঁক পুৰস্কাৰ হিচাপে তেওঁক পানী সেনাপতিৰ পদৰ পৰা
গড়গাঁৱৰ সেনাপতি পদলৈ উন্নীত কৰে। তেওঁ মুছলমান সম্প্ৰদায় হৈও এইজন বাঘ হাজৰিকাই দেশতকৈ জাতি ডাঙৰ নহয় বুলি শৰাইঘাটৰ যুঁজত লাচিতৰ লগত মোগলৰ বিৰুদ্ধে বাঘৰ দৰে যুদ্ধত জঁপিয়াই পৰিছিল। উঠক বড় ফুকন দেউ উঠক সুন আওতে মুরে কান্ধ ধে জাদি খতরুর হিলয়ে শুব নুয়ারে বাঘ থকালকে জি বাঘ মই যদি হে বাঘর দরে যুজিম বসাম অসমিয়া জাতি ইজ মাই সিদ্ধি খ্যাতি ইজ মাই সিদ্ধি।